Praise Lord, Hokoluke Zemasi, Akakolo Hokole Kukole Ase, Aji Notun Vitulum Hokoluke Swagotom Korisu, Aji Amisam, Isoro Baiko Kisu, Kota, To Isoro Baikoi, Hokulu Homoi, Hokulu Kionote, Apunar Aramur Logot, Kotupokoton Kurubiser Samur Prio Hibun Yokol, To Aji, Isoro Baikor Zugedi, Isore Kiko Bisere, Aji Amar Chibonot, Isore Kiko Topokoton Kurubisere, Aji Amar Chibonot, Ami Sam Murprio Hibun Yokol, Aji Ami Sam, Ami Uliadom, Motilika Hobarta, Pansuita Teropod, Epot. Kiko Bisserse Murpio Hibunicol Apuna Aromuk Ami Sam, but Pat Kurisu upon like a Hokule Monde Hunipo. Yet another Likase Tumaluk Pretibir Lun Kinto Jodi Lunor, Huad Gusil Tenteta Kihere Luna, Kora Zabo. Hey, Tetiare Pora Eku Kamor Nohoi Kaval Bahirloi Peluar Aromano Hor Gosokar Jigohehoi. Praise the Lord, Hallelujah. Aji E. Isro Baikor Zugedi, Jisukisto Kobo Bisserse Murpio Hibunicol. আপুনি আৰু মই পৃথিৱীৰ লোন হ্যাঁ যীশুখ্ৰীষ্ট উদাহৰণেৰে আমাক কব বিচাৰিছে আপোনাক আৰু মোক আমি এজন এজন এই পৃথিৱীৰ লোন বুলি কৈছে অৰ্থাৎ নিমখ না হেই নিমখৰ যদি হোৱাত গুছিব তে কেহেৰে লোনা কৰা যাব বুলি কৈছে হ্যাঁ তাৰ কেৱল কেৱল তেওঁ গছকাৰহে যোগ্য হয় মোৰ প্ৰিয় ভাই ভনীসকল আজি আপুনি আৰু মই হেই লোনৰ হোৱাত আছেনে আজি আপোনাৰ আৰু মোৰ জীৱনত হেই লোন না আমি ব্যৱহাৰ কৰিব পাৰিছোনে বা আমাক এই পৃথিৱীৰ লোকবিলাকে হে লোনৰ দৰে ব্যৱহাৰ কৰিব পাৰিছেনে নিজে কি নিজে এবাৰ আপুনি ভাবি চাওক মোৰ প্ৰিয় ভাই ভনীসকল আজি যদি পৰা নাই প্ৰিয় ভাই ভনীসকল আমাৰ জীৱনত হেই লোনৰ যদি গুণ নাই মোৰ প্ৰিয় ভাই ভনীসকল তেতিয়াহ'লে আমাক এই পৃথিৱীৰ সমাজৰ পৰা আমাৰ পেলোৱাৰ দৰে আমাক ব্যৱহাৰ কৰা যায় প্ৰিয় ভাই ভনীসকল তো আমি লোনৰ কেনেকৈ ধৰণৰ সোৱাদ বা গুণ থাকে আমি চাম আজি কিয়নো লোনৰ কিছু গুণ থাকে মোৰ প্ৰিয় ভাই ভনীসকল সেই গুণবিলাক নথকাৰ কাৰণে আমাৰ জীৱনতো সেই হে সোৱাদ নথকা নিমখৰ দৰে আমি সমাজৰ একো কামত আমি ব্যৱহাৰ নহওঁ আমি আমাক ক'তো আমাক ব্যৱহাৰ কৰা নাযায় মোৰ প্ৰিয় ভাই ভনীসকল চ' আজি আপোনাক আৰু মোক ঈশ্বৰৰ ভাইকৈ ক'ব বিচাৰিছে যে তুমি পৃথিৱীৰ লোন প্ৰাইজ দ্য লৰ্ড হালেলুয়া চ' লোনৰ কিছু গুণ থাকে মোৰ প্ৰিয় ভাই ভনীসকল লোনৰ একমাত্ৰ এক নম্বৰ গুণ হ'ল মোৰ প্ৰিয় ভাই ভনীসকল তেওঁ নম্ৰভাৱে থাকে না তেওঁ নম্ৰভাৱে লোনক যিহৰ ব্যৱহাৰ কৰিলেও তেওঁ একো নকয় তেওঁ নিজকে নিজে দমন কৰে নিজকে নিজে সৰু কৰে আৰু সকলো না জেগাতে তেওঁ ব্যৱহাৰ কৰা হয় তেওঁ একো ককো নকয় না গৰমত জুইত না জ্বলি থকা জুইত উতলি থকা পানীটো তেওঁক ব্যৱহাৰ কৰা হয় হ্যাঁ উতলি থকা চব্জিটো তেওঁক ব্যৱহাৰ কৰা হয় তেওঁ একো নকয় মোৰ প্ৰিয় ভাই ভনীসকল তেওঁ নম্ৰভাৱে থাকে ঠিক সেইধৰণে মোৰ প্ৰিয় ভাই ভনীসকল আজিও আমি নম্ৰভাৱে থকা অতি প্ৰয়োজন হাঁ আৰু তেওঁ ধৈৰ্য ধৰি থাকে তেওঁ যিকোনো বস্তুৰ মাজত দিলেও না গাহৰি মাংসত দিলেও না কুকুৰা মাংসত দিলেও যিকোনো বস্তু দিলেও তেওঁ না একো নকয় তেওঁ ধৈৰ্য ধৰি থাকে যিমান গৰম থাকিলেও তেওঁ নিজকে দমন কৰি ৰাখে প্ৰিয় ভাই ভনীসকল ঠিক সেইধৰণে আজি আমি এই সমাজত আছোঁ মোৰ প্ৰিয় ভাই ভনীসকল আজি আমিও নিজকে নিজে ধৈৰ্য ধৰি থাকিব লাগিব তেতিয়াহে আমি সেই নিমখৰ দৰে আমি হ্যাঁ কাম কৰিব পাৰিম আৰু নিমখে কি কৰে সকলো লগত মিলেৰে থাকিবলৈ পাৰে না তেওঁক চব্জি বনাওঁতে আমি হ্যাঁ লাই শাক বনালোঁ তাত আমি দিলেও সেই নিমখে তাত মিলি যায় আলুৰ লগত দিলেও তাত মিলি যায় ঠিক সেইধৰণে মোৰ প্ৰিয় ভাই ভনীসকল আজি এই সমাজত আমি নানা ভাষা নানা জাতি নানা সাংস্কৃতিৰ লোক আছে মোৰ প্ৰিয় ভাই ভনীসকল এই নানা জাতি নানা সাংস্কৃতিৰ মাজতো আমি মিলেৰে থাকিবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব যেতিয়া আমি মিলেৰে থাকিম তেতিয়াহে আমাৰ জীৱনত সেই লোনৰ সোৱাদ থাকিব যেতিয়া আমাৰ লোনৰ সোৱাদ থাকিব যেতিয়া আমাৰ সেইবিলাক গুণ থাকিব তেতিয়া আমি সকলো সময়তে আপোনাক আৰু মোক ব্যৱহাৰ কৰা যাব যেনেকৈ সেই লোন নহ'লে আমাৰ চব্জি সম্পূৰ্ণ নহয় সেই লোন নহ'লে আমি একো খাদ্য বস্তুৰ সম্পূৰ্ণ নহয় বনাওঁতে না ঠিক সেইধৰণে মোৰ প্ৰিয় ভাই ভনীসকল যদি আপোনাৰ জীৱনত সেইবিলাক গুণ থাকে নম্ৰ ধৈৰ্য আৰু সকলো লগত মিলা প্ৰীতিৰে থকা তেতিয়াহ'লে আপুনিও এই সমাজত ঈশ্বৰে আপোনাক সহায় কৰিব আৰু সেই লোনৰ দৰে আপোনাক ব্যৱহাৰ কৰিব আপোনাক যদি সমাজে ব্যৱহাৰ কৰা নাই যেতিয়া আপোনাৰ জীৱনত সেইবিলাক গুণ থাকিব তেতিয়া এই সমাজো আপোনাক ব্যৱহাৰ কৰিব আৰু আপোনাৰ যোগেদি বহুতো মহৎ মহৎ কামবিলাক হ'ব কেতিয়া হ'ব যেতিয়া আপুনি
এই লোনৰ দৰে আপোনাৰ কিছু গুণ থাকিব, নম্ৰ ধৈৰ্য আৰু সকলোৰে মিলি থকা আৰু সকলোকে প্ৰেম কৰা যদি থাকে গুণ, তেতিয়াহ'লে আপুনি এই সমাজত সেই লোনৰ দৰে আপুনি কাম কৰিব পাৰিব। যেনেকৈ লোনৰ সোৱাদ না কিমান মধুৰ, ঠিক সেইধৰণে আপোনাৰো জীৱনত তেনে সোৱাদ হ'ব আৰু আপোনাৰ সেই সোৱাদ মানুহে পাবৰ কাৰণে হাবাথুৰি খাব। আপুনি মানুহৰ মাজত গৈ কথা ক'ব নালাগে, আপোনাক মানুহে বিচাৰি আহিব। মোৰ প্ৰিয় ভাই ভনীসকল, আপোনালোকে নিৰাশ আৰু হতাশ নহ'ব। বহুতে আমি ভাবোঁ ঈশ্বৰে আমাক সেই যোগ্য কৰা নাই, আজি মই সমাজত একোৰেই যোগ্য নহওঁ। মোৰ প্ৰিয় ভাই ভনীসকল, আপোনালোকে ভুল ধাৰণা কৰে। ঈশ্বৰে আপোনাক আৰু মোক বাট চাই আছে, তেওঁ কেতিয়া ঘূৰি আহিব। যদি আপুনি সেই সকলো পৃথিৱীৰ মায়ামোহৰ পৰা ঘূৰি আহি আপুনি নিজকে নিজে সৰু কৰি, নম্ৰ কৰি, ধৈৰ্যৰে, সকলোত মিলা প্ৰীতিৰে আৰু ঈশ্বৰৰ বাক্যৰ মতে চলে, তেতিয়াহ'লে আপোনাৰ জীৱনতো সেই লোনৰ গুণবিলাক থাকিব। যেনেকৈ লোনক সকলোৱে ব্যৱহাৰ কৰে, ঠিক সেইধৰণে আপোনাকো ব্যৱহাৰ কৰিব মোৰ প্ৰিয় ভাই ভনীসকল। চ' এই সৰু চুটি বাক্যৰ যোগেদি প্ৰত্যেকৰ জীৱনত ঈশ্বৰে সহায় আৰু আশীৰ্বাদ দান কৰক। ধন্যবাদ, প্ৰাইজ লওক।